সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া। আচলতে মই যিটো ছাবজেক্টত ৰিচাৰ্চ কৰিব আহিছোঁ সেইটো ছাবজেক্টৰ প্ৰপাৰ ৰিজাল্ট পাবলৈ হ'লে কিছুমান বেয়া মানুহৰ লগত বন্ধুত্ব কৰিবলগীয়া হয় আৰু কথাও শ্বেয়াৰ কৰিব লগা হয়, নহ'লে যে বিচৰা ডাটাবোৰ নাপায়। আজিকালিতো জানাই সকলোবোৰতে চিণ্ডিকেট, ইয়াতো মই কিছুমান মানুহৰ লগত লগ লাগিব লগা হৈছে, সেইটো সঁচা, কিন্তু একমাত্ৰ মোৰ ৰিচাৰ্চটোৰ খাতিৰত। মই এই ঘৰৰ অশান্তিবোৰ নোহোৱা কৰিবলৈ ট্ৰাই কৰি আছোঁ। গায়ত্ৰীৰ ঘৰলৈও গৈছিলোঁ মই সিদিনা, তানভিয়ে তোমালোকৰ ঘৰখনৰ সুশান্তি ঘূৰাই নিবৰ বাবে নিজৰ ৰিচাৰ্চ ৱৰ্কো বাদ দিব। কি হ'ল, কি চিন্তা কৰি আছে আপুনি? তানভিৰ কথা, আমি আচলতে ছোৱালীজনীক ভুল বুজিছোঁ, তাই তেনেকুৱা বেয়া ছোৱালী নহয়। মই এনেকৈ কোৱাৰ কাৰণে তুমি চাগে নিশ্চয় আচৰিত হৈছা, কিন্তু মই তাই মুখেৰে সকলো কথা শুনি আহিছোঁ। কি সকলোবোৰ কথা? তন্ভিয়ে আমাৰ ঘৰখন ভাল হোৱাটো বিচাৰে, দাদা বৌয়ে আকৌ আগৰ দৰে সংসাৰ কৰাটো বিচাৰে। আপুনিও তাইৰ চালাকিত ভুল গ'ল, তাই এজনী বহুত চালাক ছোৱালী, আপোনাক যিখিনি কথা কৈছে মনে সজা কথা কৈছে, আপোনাক ঠগিব খুজিছে তাই। কিন্তু তন্ভিৰ আচল ৰূপ মই দেখিছোঁ। কি? অঁ, তন্ভিয়ে ৰাহুল। কি হ'ল, কিয় ৰৈ গ'লা? মই এতিয়া আপোনাক ক'ব নোৱাৰিম। কিয় নোৱাৰিবা, কোৱা, তাই কি আচল ৰূপ দেখিলা? মই ক'ব নোৱাৰোঁ, পৰা হ'লে ক'লোহেঁতেন। মাত্ৰ আপুনি এটা কথাই মনত ৰাখিব, যে আপোনাৰ গৌৰীয়ে আপোনাক কেতিয়াও ভাগি নিদিয়ে, মিছা কথা নকয়। কি কৈ আছা মই বুজি পোৱা নাই, ভালকৈ কোৱাচোন। কেনেকৈ বুজিবা, কামত মনোযোগ থাকিলেহে। কি? কাম কৰিবলৈ আহিছা এটা আৰু কৰি আছা বেলেগ এটা। কি কৈছা তুমি? তুমি এতিয়া প্ৰেম কৰিবলৈ আহিছিলা নেকি? ৰাহুল, মই সঁচা কথা কোৱা মানুহ, বেয়া পাই লাভ নাই। তুমি মোৰ পাৰ্চনেল কথাত ইণ্টাৰফেয়াৰ কৰিবলৈ কোন? কামত যদি কিবা ভুল কৰিছো কবা, কিন্তু মোৰ পাৰ্চনেল কথাত এটাও চাউণ্ড নকৰিবা। তুমি বুজি পোৱা নাই কিয়? এইবিলাক কথাই আমাৰ কামক ক্ষতি কৰিছে। ক্ষতি কৰিছে? কি ক্ষতি কৰিছে? তন্ভি, তুমি ৱেইট, ইউ আৰ নট মাই বছ। সো কথা কওঁতে অলপ ভাবি চিন্তি কবা, অৰ্ডাৰ নহয় আলোচনা কৰিবা, কথাটো যেন মনত থাকে। কিবা প্ৰব্লেম হৈছে নেকি? মোৰ পাৰ্চনেল কথাত ইণ্টাৰফেয়াৰ কৰি কথা ক'লে মই বহুত বেয়া পাওঁ। কোনোবাই কিবা কৈছে তোমাক? হয়, মই স্বাধীনভাৱে কাম কৰিছোঁ, স্বাধীনভাৱে থাকিব বিচাৰোঁ, কাৰোবাৰ অৰ্ডাৰ কিয় সহ্য কৰিম? ঠিকেই, মানুহৰ নিজস্বতা বোলা বস্তু এটা থাকিব লাগে। হয় আংকল। তোমাৰ এই গুণটো দেখি মোৰ ভাল লাগিছে। থেংক ইউ। এইখন পৃথিৱীত পাৰ্ফেক্টভাৱে জীয়াই থাকিবলৈ হ'লে মানুহৰ আত্মসন্মানবোধ থাকিবই লাগিব। মই ভাবোঁ তোমাৰ এই গুণটোক তুমি কণ্টিনিউয়াছ কৰিব পাৰিলে এইখন পৃথিৱীত পাৰ্ফেক্ট হিচাপে জীয়াই থাকিব পাৰিবা। থেংক ইউ আংকল, থেংক ইউ ছ' মাচ। হেল্ল' বিশাল। হয় খুৰা, কওক। মোৰ তোমাৰ লগত কথা এটা আলোচনা কৰিবলগীয়া আছে। হয় কওকচোন। ফোনত ক'ব নোৱাৰি, মানে এইবিলাক কথা ফোনত আলোচনা কৰিব পৰা নহয়। মোক চাগে লগ ধৰাৰ কথা কৈছে। অঁ, তুমি এবাৰ আমাৰ ঘৰলৈ আহিব পাৰিবা নেকি? ঘৰলৈ? অঁ, ঘৰত কথা পাতিলে সুবিধা হ'ব বুলি ভাবিছোঁ। হ'ব খুৰা, মই যাম। ঠিক আছে, তেনেহ'লে আহিবা। ঠিক আছে, ৰাখিছোঁ। কিবা ক'ব খুজিছ তই? মানে দেউতা, কি হ'ল ক? তন্ভিক আমি এনেই ভুল বুজি আছো নেকি? আমি ভবাতকৈ ছোৱালীজনী অকণমান বেলেগ। বেলেগ মানে?
তাইক সহজতে বুজি পোৱাটো অকণমান টান। তাৰ মানে এতিয়া তই তাইক বুজি পালি? মোৰ আজি কিবা নিজৰ ওপৰতে লাজ লাজ লাগি আছে। এতিয়া বুজি পালিতো? আমি কথাবোৰ এনেই নকওঁ। আমি যেতিয়া কাৰোবাৰ ওপৰত কিবা এটা মন্তব্য দিওঁ, যথেষ্ট ভাবি চিন্তি দিওঁ। সেইকাৰণে তহঁতে তাইক কৈ থকা কথাবোৰ মই মানি লোৱা নাছিলোঁ। আচলতে দেউতা, তাইৰ কথা বতৰা আৰু কৰ্মৰাজিবোৰ দেখিলে তেনেকুৱা ভাৱ অহাটো স্বাভাৱিক। বৌতা, আজিলৈকেতো মোৰ মনত কেতিয়াও তেনেকুৱা বেয়া ভাৱ অহা নাই। আচল কথা কি জান, তহঁতে তাইক প্ৰথমৰ পৰাই সহজভাৱে ল'ব পৰা নাই। মানুহক যদি পোনচাতেই বেয়াভাৱে চোৱা যায়, তেনেহ'লে সহজভাৱে আকৌ কেনেকৈ ল'ব পাৰিবি কচোন? চৰি দেউতা, আজিৰ পৰা আৰু এনেকুৱা ভুল কেতিয়াও নকৰোঁ। গুড, এতিয়াহে তই মোৰ ল'ৰাৰ দৰে কথা কৈছ। আচলতে কি জান, ভুল মানুহে জীৱনত বহুত কৰে, কিন্তু সেই ভুলবোৰ স্বীকাৰ কৰি ল'ব পৰাটোহে ডাঙৰ কথা। তহঁতৰ মাজত সেই গুণটো দেখি আজি মোৰ সঁচাকৈয়ে ভাল লাগিছে। দেউতাৰ হিচাপে মোৰ আজি গৌৰৱ অনুভৱ হৈছে। গড ব্লেছ ইউ মাই সন। থেংক ইউ দেউতা। মই তোমাকে বিচাৰি যাবলৈ লৈছিলোঁ। মোক কিয়? কিবা স্পেচিয়েল আছে যেন পাওঁ। স্পেচিয়েল নহয়, ইম্পৰ্টেণ্ট কথা এটা আছিল। কি কথা? খুৰাই ফোন কৰিছিল। খুৰা? খুৰা দেখোন ঘৰতে আছে, তোমাক ফোন কৰিলে যে। মই আমাৰ খুৰাৰ কথা কোৱা নাই, গায়ত্ৰী খুৰাকে ফোন কৰিছিল। আই চি। তেওঁ কিবা বিশেষ কথা আলোচনা কৰিবলৈ মোক ঘৰলৈ মাতি পঠাইছে। হয় নেকি? তুমি যাবানে? যাম। কি হ'ল, কি ভাবি আছা? ময়ো তোমাৰ লগত যাওঁ নেকি? হয় নেকি, বঢ়িয়া। তোমালোকৰ ঘৰৰ কথা জানিলোৱে যিহেতু, মই গ'লে নিশ্চয় অসুবিধা নহয়। নাই নাই, অসুবিধা নহয়, তুমি গ'লে মই ভালে পাম। একচুৱেলি তুমি মোৰ লগত থাকিলে মই এটা সাহস পাওঁ। ৰিয়েলি? সঁচাই। আচলতে তেওঁলোকে মোক কি কাৰণে মাতিছে মোৰ মনে মনে ভয় লাগি আছে। তুমি যদি মোৰ লগত যাবা মোৰ আৰু চিন্তা নাই। তুমি যে যিকোনো ছিটুৱেশ্যন সহজতে হেণ্ডেল কৰিব পাৰা মই আৰু জানি গৈছোঁ। প্ৰশংসাটো অলপ বেছিয়ে হৈছে নেকি? প্ৰশংসা নহয়, এইটো মোৰ মনৰ কথা। কি? নহয় মানে বিশাল, আৰু এবাৰ কোৱাচোন। শুনিছেনে? আপুনি এনেকৈ হিচাপে কৰি থাকিবলৈ বজাৰলৈ যাব? বজাৰলৈ কিয়? ঘৰত দেখোন একোৱেই নাই, কালিৰ পৰা কৈ থকা নাছিলো জানো, এতিয়া আকৌ কিয় বুলি সুধিলে যে? কি কথা কৈছাহে? যোৱা সপ্তাহত চাউলৰ পৰা তেললৈকে বজাৰ কৰি আনিলো, একো নাই বুলি কৈ দিলা যে? মই আলহীক চাহ দিবলৈ একো নাই বুলি কৈছো। আলহী? কোন আলহী? কিয়, আজি বিশালহঁত অহা কথা নাই জানো? ল'ৰাটো আহিলে কি সুদা লাল চাহ আৰু কাটা বিস্কুটা দিম নেকি? ঘৰখনতো দিব পৰা বস্তু অকল সেইকেইটাহে আছে। এই দাসৰ দোকানৰ পৰা গুড ডে বিস্কুটৰ পেকেট এটা লৈ আনিলেই হ'ল দেখোন। কি, তেওঁক মই গুড ডে বিস্কুট দি চাহ দিম? কিয়, বিশালে গুড ডে বিস্কুট নাখায় নেকি? খায়, কিয় নাখাব? তেনেহ'লে প্ৰব্লেমটো ক'ত? আপোনাৰতো একো প্ৰব্লেমেই নাই, মই আকৌ আপোনাৰ মতে দিব নোৱাৰো নহয়। ঔৰা, নোৱাৰিলে নিদিবা। কি যে কথাবোৰ কৈ থাকে নহয় মানুহটো। কি নকব লগা কথা ক'লোহে মই? আপোনাৰ লগত তৰ্ক কৰি থাকিবলৈ মোৰ এতিয়া সময় নাই, মুঠতে চাহ কাপ দিব পৰাকৈ মোক ব্যৱস্থা কৰি দিয়ক। লুচি ভাজিৰ যোগাৰখিনি মোৰ আছেই। কি ক'লা কি ক'লা? চাহে মিঠাই লুচিয়ে ভাজিয়ে? হে ভগৱান, এই মানুহজনীয়ে ভাবিছা কি? কি ক'লে? ঔৰা, বিশালে তোমাৰ ঘৰত ছোৱালী চাবলৈ আহিব বুলি ভাবিছা নেকি? কিবা কামত তাক মই মাতি পঠিয়াইছো, আহিব সি। সেইবুলি ইমান যা যোগাৰ কৰাৰ কি দৰকাৰ? ল'ৰাটো আহিল বুলি মই সুদা মুখখনে পঠিয়াম নেকি? সুদা মুখে পঠাবলৈ তোমাক কোনে ক'লে? কিবা চাহ একাপ, সেইবুলি বজাৰলৈ গৈ যা যোগাৰ কৰাৰ কি দৰকাৰ? খৰচৰ চিন্তাবোৰ মনলৈ কেনেকৈ আহে নহয় বুজি নাপাওঁ। খৰচৰ কথা কওঁতে মানুহটোৱে কেনেকৈ গা এৰা দিলে দেখিলানে? হেৰি শুনিছে, মই লিষ্টখন লিখি থৈছো, ক'ত গৈছে আপুনি? কি কৰিছা গৌৰী? খবৰ এটা পাইছা? আমি আজি তোমালোকৰ ঘৰলৈ যাম নহয়। আমি মানে কোন কোন? অবভিয়াছলি বিশাল আৰু মই। ভিনদেউ আৰু তুমি? কিয়, আচৰিত হৈ গৈছা নেকি? আচৰিত হ'বলগীয়া একো নাই, তোমাৰ খুৰাই বোলে কিবা ইম্পৰ্টেণ্ট কথা পাতিবলৈ বিশালক মাতি পঠিয়াইছে, আৰু বিশালে অকলে যাবলৈ বেয়া পাইছে, সেইকাৰণে মোকো লগত লৈ যাব বিচাৰিছে। আমি তোমালোকৰ ঘৰলৈ যাম, আৰু সেই কথাটো তোমাক নক'লে বেয়া হ'বতো, সেইকাৰণে তোমাক জনাই দিছোঁ। আচলতে কি জানা গৌৰী, সমাজত এষাৰ কথা আছে, বোলো মানুহে এপাতে ঈশ্বৰে ভাঙে। ভগৱানে কি বিচাৰিছে সেইটো তুমিও নাজানা, ময়ো নাজানো, নে কি কোৱা গৌৰী?
তোমার বাক লগ পোৱা হয় গৈ আৰু ভাল লাগিলহেঁতেন। তেওঁ আকৌ দিল্লীতহে আছেগৈ, পিছত কেতিয়াবা লগ পাম দিয়া। মাজে মাজেতো অহা যোৱা হৈয়ে থাকিব নহয় জানো? আচ্ছা গৌরী, তুমিতো কিবা কামত ব্যস্ত হৈ আছিলা নহয় জানো? কৈ থাকা দিয়া, কিবা কাম কৰি থাকোঁতে ডিষ্টার্ব দিয়াটো বেয়া কথা নহয় জানো? খুড়াই ভিনদেউক কিয় মাতিছে আৰু ভিনদেউয়ে এই কিয় লৈ যাব বিচাৰিছে? আরে চকাতো পাম সার দেখুন কি আইনা। তন্ভীৰ বিষয়ে আচল কথাখিনি কৈ দিয়াত অসুবিধা আছে বুলি তাই আৰু কিমান সুবিধা ল'ব? মোৰ বিশ্বাস এদিন সকলোখিনি কৈ দিয়াৰ সুযোগ মোৰ হাতলৈ আহিব, কিন্তু তেতিয়ালৈকে বহুত দেৰি হৈ গ'লেহে বহুত ডাঙৰ কথা হ'ব। বাকী সকলো বাদ দি আজিৰ বিপদটোৰ পৰা কেনেকৈ ৰক্ষা পাব পাৰি সেইটোহে মোৰ কাৰণে ডাঙৰ কথা। ভিনদেউক ক'লে বুজি পাবনে? তাইক লগত লৈ নাযাবলৈ ভিনদেউক যেনে তেনে বুজাবই লাগিব। ভিনদেউ কোৱা, মই আপোনাক কথা এটা সুধিম বুলি আহিছিলোঁ। কোৱাচোন। আপুনি আজি আমাৰ ঘৰলৈ যাব নেকি? যাম। খুড়াই মাতিছে আপোনাক। অঁ, আমি যাম বুলি তোমাক খুড়াই কৈছে নেকি? নাই নাই কোৱা, তন্ভীয়েহে কৈছে। অঁ, তন্ভীও যাব বোলে। হয়, তাই গ'লে কিবা প্ৰব্লেম নহ'ব জানো? কি প্ৰব্লেম হ'ব? খুড়াই যেতিয়া আপোনাক মাতিছে নিশ্চয় কিবা দৰকাৰী কামৰ কাৰণে মাতিছে। তন্ভী থাকিলে খোলাকৈ কথাটো আলোচনা কৰিবলৈ অসুবিধা পাবও পাৰে। নাই নাই, কিয় অসুবিধা পাব? আৰু তেওঁলোকে যদি কিবা অসুবিধা পায় মই তেওঁলোকৰ কথাটো ভালদৰে বুজাই দিম। হলেও ভিনদেউ, আপুনি কথাটো আকৌ এবাৰ ভাবি চাওক নেকি। এইটোনো কি ভাবিবলগীয়া কথা? তাই আমাৰ কথা নজনাহেঁতেন বেলেগ কথা আছিল, এতিয়া সকলো কথা জানে যেতিয়া ভাবিব লগা আৰু একো নাই। আচলতে তাই মোৰ লগত থাকিলে মোৰ সুবিধাহে হয়। তাই কথাবোৰ স্পষ্টকৈ জানিলে কথাবোৰ আলোচনা কৰি সিদ্ধান্ত এটালৈ আহিব পাৰিম। আৰু ছোৱালীজনী সৰু হলেও ফুল্লি মেচিউৰ্ড। আচলতে তোমালোকে এনেকুৱা সৰু সৰু কথা কিছুমানত হুলস্থুল কৰি থকাৰ কাৰণেই আজি এইটো অৱস্থা হৈছে। মই তোমাক তালৈ যাবলৈ ওলাওঁতে দেখোন কৈছিলোঁ অঞ্জনা, এই সাধাৰণ কথাটোৰ বাবে তুমি বৌৰ লগত আলোচনা কৰিবলৈ যাব নালাগে। ছোৱালীজনীক অকণমান গুৰুত্ব দি বুজিবলৈ চেষ্টা কৰা হ'লেই তুমি তাইক বুজি পালাহেঁতেন যে তাই কিমান ভাল ছোৱালী। তাই যদি ভাল গুণেই নাথাকিলেহেঁতেন তেনেহ'লে শচীনে তাইক ভাল ছোৱালী বুলি কেতিয়াও নক'লেহেঁতেন। মই তোমাক কৈছোঁ নহয় অঞ্জনা, তন্বীৰ কথালৈ বৌক তুমি কোনো টেনচন নিদিবা, তাই আমাৰ ঘৰত ধুনীয়াকৈ চলি থাকিব পাৰিব। কোৱা, বিশাল শচীন দুয়োটাই যিকোনো মানুহক ইমান সহজে সহজভাৱে নলয়। আৰে, সিহঁত দুয়োটাই যিহেতু তন্ভীক চাৰ্টিফাই কৰিছে গতিকে তুমি কথাটো অকণমান বুজিবলৈ চেষ্টা কৰাচোন। অঁ, মই কি কৈছোঁ তুমি বুজি পাইছা নহয়? হেল্ল' হেল্ল', নেটৱৰ্কটো ভাল নহয়। অঁ ৰ'বা ৰ'বা, হেল্ল' অঞ্জনা, কি হ'ল তোমাৰ? কি হ'ল নোকোৱা কিয়? খুড়াই ভিনদেউক মাতিছে। ভাল কথা। আৰু ভিনদেউয়ে তন্ভীকো লগত লৈ যাম বুলি কৈছে। অঁ, যাব দিয়া। যাব দিয়া মানে? আশা, তাই লগত গ'লেনো কি হ'ব? কিন্তু খুড়াই বা ভিনদেউক কি কথা ক'বলৈ মাতিছে? তাই থাকিলেতো অসুবিধাও হ'ব পাৰে। কি অসুবিধা হ'ব? তাই দেখোন সকলোবোৰ কথা জানেই, জনা কথাবিলাক তাইৰ আগত লুকুৱাব লগা কি কথা আছে? আপুনি মোৰ লগত ধেমালি কৰিছে নেকি? কিহৰ ধেমালি? নহয় মানে, আচল কথা হ'ল তন্ভীক তুমি সহজভাৱে ল'বলৈ চেষ্টা কৰা নাই। কিছুমান মানুহক বুজিবলৈ অকণমান সময় লাগে গৌৰী, তন্ভীৰ ক্ষেত্ৰতো চাগে তেনেকুৱাই হৈছে।
তাইও আমাৰ দৰে দাদাৰ সংসাৰখন ঠিক হোৱাটোহে বিচাৰি আছে। গতিকে দাদাৰ লগত তাই গ'লে ভাবিব লগা একো নাই। কিন্তু কোনো কিন্তু নাই, মই কৈছোঁ নহয়, আৰু মই যেনেকৈ কৈছোঁ। হেল্ল' অঁ ইবাল ক, শচীনৰ কি হ'ল? তাই শচীনৰ মনটো ঘূৰাই পেলালে নেকি? এইবিলাক কাৰণেই সকলো কথা জানিও কাকো ক'ব পৰা নাই। যাক বিশ্বাস কৰিব পাৰি দেৱেই যেতিয়া এনেকুৱা কথা কৈছে, বাকীবোৰক কি সাহসত বিশ্বাস কৰোঁ? সন্মুখত প্ৰমাণ দিব নোৱাৰালৈকে কাকো একো ক'ব নোৱাৰোঁ বুলি মই ঠিকেই চিন্তা কৰিছিলোঁ। আমি তোমালোকৰ ঘৰলৈ যাব ওলাইছোঁ, তোমাৰ কিবা ক'বলগীয়া আছে নেকি? আছে যদি কোৱা, মই গৈ কৈ দিমগৈ। নাই, ঠিক আছে দিয়া, আমি যাওঁ। ব'লা বিশাল। আরে চকাটো পাম স্যার এখন কি? আইনা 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 মরমে কোন দিবি না, আইনা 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 মরমে কোন দিবি না। গায়ত্রী শুনছুন, খুড়ারে বিশালক সকলো কথা কই দিও বুলি ভাবিছে, কয়ে দিয়ক নেকি? কিয় মানে? খুড়ারে কৈছে বিশালৰ যদি তোৰ প্ৰতি সঁচাকৈ আন্তৰিকতা আছে, তেনেহ'লে কথাবোৰ জানি চিঞৰ বাখৰ নকৰি ঠাণ্ডা মগজেৰে কেনেকৈ সমস্যাৰ সমাধান হ'ব পাৰে সেইটো ভাবিব। আৰু যদি তাকে নকৰি হুলস্থুলখন কৰে, তাৰ কাৰণে যদি কোনোবা মৰেও আনৰ নাম লিখি থৈ গ'লেও তেওঁ দোষী হৈ নাযায়। বিচাৰ কৰিবলৈ আইন আদালতটো নোহোৱা হৈ যোৱা নাই, ময়ো কথাটো ভাবি চালোঁ। খুৰাৰে কিন্তু কথাটো বৰ বেয়া চিন্তা কৰা নাই। উমি উমি জ্বলি থকাতকৈ ভয় একেবাৰে জ্বলি যাওক, নহ'লে একেবাৰে নুমাই যাওক। বা বৰ বঢ়িয়া কথা ক'লা দেই আজি। অঁ আপুনি আহিলে? গায়ত্ৰী শুনচোন, খুৰাৰে এইমাত্ৰ বজাৰৰ পৰা আহি পালেহি, মই বজাৰখিনি চাই তোক আকৌ ফোন কৰি আছোঁ। আৰে বজাৰ দেখোন একো নাই। কি আৰু কিমান লাগে হে? কিমান বস্তু লাগে তোমাক? মই গোটেই বজাৰখন তুলি আনিবলৈ কোৱা নাই নহয়, হিচাপৰ বস্তু কেইটা নানিলে কেনেকৈ হ'ব? নোচোৱা নেমেলেও কিয় হুলস্থুলখন কৰিছা? হিচাপৰ বস্তু কেইটা আনিছো, চাই লোৱা। ইমান অকণমান অকণমান, এয়া বাৰু মই কাৰ নাকত দিম? কি কথা কোৱাহে, এবস্তা এবস্তা বজাৰ কৰিবলৈ তোমাৰ ঘৰত বৰ ভোজ পতা নাই। ভাগৰে জোগৰে আহিছো, পানী এগিলাচ দিব লাগে বুলি খবৰ নাই, খালি বস্তুতে চুপ। এনেই নকয় নহয় বোলে মাকে চাই মুখলে, তিৰিয়ে চাই হাতলে। কথা নাইকিয়া কথা ক'বলৈ আহিছে। অ'ৰা পানী এগিলাচ আহোঁতে লৈ আহিবা। এইখিনিয়ে পেট নভৰে, মোনা ভৰাই ভৰাই বস্তু আনিলেহে পেট ভৰে, কথা ক'বলৈ আহে। আমি কিন্তু বহুত বেছি সময় নকৰোঁ হা? চাওঁচোন কিমান সময় হয়। যিমানখিনি সময়ৰ প্ৰয়োজন সিমানখিনি আমি তোমালোকৰ ঘৰলৈ যাব ওলাইছোঁ, তোমাৰ কিবা ক'বলগীয়া আছে নেকি? আছে যদি কোৱা, মই গৈ কৈ দিমগৈ। নাই, ঠিক আছে দিয়া, আমি যাওঁ। ব'লা বিশাল। ব'লা। চকাটো পাম স্যার এখন কি? গৌরী। হ্যাঁ ইকবাল ক, মই অফিস যাব ওলাইছো। কি? দে হ'ব, মই গৈ আছোঁ, ৰহ। কিয়নো কিবা এটা বিচাৰি পোৱা নাই, মই ইয়াতে এটা ফাইল থৈছিলোঁ। হা
সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া।